সহযোগিতা সদায় কৰিব, শুভকামনা সদায় কৰিব আৰু এইখিনিকে ক'লো আৰু পুনৰবাৰ তেওঁলোকলৈ মোৰ শুভেচ্ছা জনাই মই আজি এই অনুষ্ঠান আমগুৰিহাটৰ ৰিচিংহেন বেচৰকাৰী স্বাস্থ্য সন্থাৰ সহযোগত আজি আমাৰ যিটো স্ত্ৰী বিভাগৰ যিটো বিনামূলীয়া চিকিৎসা শিবিৰ আয়োজন কৰা হৈছিলে সেই চিকিৎসা শিবিৰটো ইতিমধ্যে আমাৰ সফলভাৱে পৰিসমাপ্তি ঘটে। উক্ত চিকিৎসা শিবিৰত আমাৰ অভিজ্ঞ চিকিৎসক ডক্টৰ জ্যোতি দোলে বৰা বাইদেৱে তেখেতে চিকিৎসা প্ৰদান কৰে। লগতে এই চিকিৎসা শিবিৰটো অনুষ্ঠিত কৰাত আমাৰ স্বাস্থ্যকৰ্মী পিংকু বৰুৱা দেৱে তেখেতে যথেষ্ট সহায় সহযোগিতাত আজি আমাৰ এই চিকিৎসা শিবিৰটো সফলভাৱে অনুষ্ঠিত হয়। আমি আগলৈ এনেকুৱা ধৰণৰ কিছুমান শিবিৰ দুখীয়া লোকসকলৰ বাবে আমাৰ এই অঞ্চলত অনুষ্ঠিত কৰাৰ কথা মনস্থ কৰিছোঁ। গতিকে আপোনালোকৰ সহায় সহযোগিতাত পালে আমি নিশ্চয় আগবাঢ়িব পাৰিম। আমগুৰিহাটৰ ৰিচিংহেন বেচৰকাৰী স্বাস্থ্য সন্থাৰ সহযোগত আজি আমাৰ যিটো স্ত্ৰী বিভাগৰ যিটো বিনামূলীয়া চিকিৎসা শিবিৰ আয়োজন কৰা হৈছিলে সেই চিকিৎসা শিবিৰটো ইতিমধ্যে আমাৰ সফলভাৱে পৰিসমাপ্তি ঘটে। উক্ত চিকিৎসা শিবিৰত আমাৰ অভিজ্ঞ চিকিৎসক ডক্টৰ জ্যোতি দোলে বৰা বাইদেৱে তেখেতে চিকিৎসা প্ৰদান কৰে। লগতে এই চিকিৎসা শিবিৰটো অনুষ্ঠিত কৰাত আমাৰ স্বাস্থ্যকৰ্মী পিংকু বৰুৱা দেৱে তেখেতে যথেষ্ট সহায় সহযোগিতাত আজি আমাৰ এই চিকিৎসা শিবিৰটো সফলভাৱে অনুষ্ঠিত হয়। আমি আগলৈ এনেকুৱা ধৰণৰ কিছুমান শিবিৰ দুখীয়া লোকসকলৰ বাবে আমাৰ এই অঞ্চলত অনুষ্ঠিত কৰাৰ কথা মনস্থ কৰিছোঁ। গতিকে আপোনালোকৰ সহায় সহযোগিতাত পালে আমি নিশ্চয় আগবাঢ়িব পাৰিম।